দিবলৈ উলাইছো অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 9 জুন। আজিৰ দিনত অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একত্ৰিত কৰা হৈছে। এই মুহূৰ্তত জনাই আছো আমাৰ প্ৰথমটো খবৰ, গুৰুত্বপূৰ্ণ খবৰ। আজি আমাৰ প্ৰথমটো খবৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে মাইক্ৰো ফাইনেন্সৰ ঋণ লোৱা লাখ লাখ মহিলালৈ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। হিমন্ত বিশ্ব শৰ্মাই ডাঙৰকৈ ঘোষণা কৰিলে মাইক্ৰো ফাইনেন্স ঋণক লৈ। মাইক্ৰো ফাইনেন্স উদগনি আৰু সকাহ আঁচনি 2021ৰ তৃতীয় পৰ্যায়ৰ অনুমোদন বুলি কোৱা হৈছে। আৰু ঋণ লওঁতাসকলৰ একাউণ্টসমূহ পুনৰ গ্ৰীণ হল। যিসকল ব্যক্তিয়ে আগতীয়াকৈ মাইক্ৰো ফাইনেন্স ঋণ লৈছিলে সেইসকল ব্যক্তিৰ একাউণ্ট আকৌ গ্ৰীণ কৰি দিয়া হৈছে। এইসকল মহিলাই পুনৰ বিত্তীয় প্ৰতিষ্ঠানত ল'ব পাৰিব ঋণ। যদিহে ভাবিছে এইসকল মহিলাই আকৌ ল'ব ঋণ, তেন্তে কিন্তু আকৌ ল'ব পাৰিব। মাইক্ৰো ফাইনেন্সৰ ঋণ লোৱা লাখ লাখ মহিলালৈ হিমন্ত বিশ্বৰ ডাঙৰ ঘোষণা কৰিছে। মাইক্ৰো ফাইনেন্স উদগনি আৰু সকাহ আঁচনি 2021ৰ তৃতীয় পৰ্যায়ৰ অনুমোদন। আৰু যিসকল মহিলাই ভাবিছে নতুনকৈ মাইক্ৰো ফাইনেন্স ঋণ ল'ব, তেন্তে কিন্তু ল'ব পাৰিব, কিয়নো অহা আগষ্ট মাহৰ পৰা লাখ লাখ মহিলাই লাভ কৰিব পাৰিব ঋণ। ঋণ লওঁতাসকলৰ একাউণ্ট পুনৰ গ্ৰীণ কৰি দিয়া হৈছে বুলি কোৱা হৈছে। এই মুহূৰ্তত জনাইছোঁ অসমবাসী ৰাইজক আন এটা ডাঙৰ খবৰ। 27 লাখ পৰিয়ালক গেছ চিলিণ্ডাৰৰ কিনিবলৈ 150 টকাকৈ দিব চৰকাৰে। এই মুহূৰ্তত জনাইছোঁ অসমবাসী ৰাইজৰ ডাঙৰ খবৰ, কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। গেছ চিলিণ্ডাৰ কিনিবলৈ লাখ লাখ পৰিয়ালে লাভ কৰিব চৰকাৰী ধন। বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ ধন। যিসকল ব্যক্তিৰ অৰুণোদয় লিষ্টত নাম অন্তৰ্ভুক্ত হৈ আছে সেইসকলৰ টকা বৃদ্ধি কৰা হ'ব। 1400 টকালৈকে বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ টকা। 10 তাৰিখে লাখ লাখ বেনিফিচিয়াৰী একাউণ্টত সোমাই যাব অৰুণোদয় আৰু অৰুণোদয় 2.0 টকা। এই মুহূৰ্তত জনাইছোঁ অসমবাসী ৰাইজৰ বিগ পৰীক্ষা, কিয়নো 1250 টকাৰ পৰা 150 টকা বৃদ্ধি কৰি চৰকাৰে কৰিলে নতুনকৈ ঘোষণা। এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছোঁ ডাঙৰ খবৰ, কিয়নো গেছ চিলিণ্ডাৰ কিনিবলৈ অতিৰিক্ত 150 টকাকৈ দিব অসম চৰকাৰে। আৰু 25 বছৰৰ চাকৰি কৰিলেই কৰ্মচাৰীয়ে লাভ কৰিব পেঞ্চন। এই মুহূৰ্তত জনাইছোঁ অসমবাসী ৰাইজৰ কাৰণে আন এটা ডাঙৰ খবৰ, কিয়নো চৰকাৰী কৰ্মচাৰীক সুখবৰ দিলে ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰে। চাকৰি জীৱনৰ 25 বছৰ পূৰ্ণ হ'লেই লাভ কৰিব সম্পূৰ্ণ পেঞ্চন। পূৰ্বে 28 বছৰ চাকৰি কৰাৰ পাছতহে লাভ কৰিছিল পেঞ্চন। গেহলট চৰকাৰে 3 বছৰ আগুৱালে পেঞ্চনৰ নীতি। এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ ডাঙৰ খবৰ, কিয়নো জনতাৰ কল্যাণৰ বাবে কেইবাটাও পদক্ষেপ লৈছে ৰাজস্থানৰ চৰকাৰে। যুৱক যুৱতীৰ ৰাজস্থান চৰকাৰে প্ৰদান কৰিছে 4500 টকাকৈ বাটা। এই মুহূৰ্তত জনাইছোঁ অসমবাসী ৰাইজৰ কাৰণে আন এটা বিগ ব্ৰেকিং। ৰাহুল গান্ধীৰ বাবেই আশীৰ্বাদ হ'ল নেকি ভাৰত জোৰ যাত্ৰা? এই মুহূৰ্তত জনাইছোঁ অসমবাসী ৰাইজৰ কাৰণে আন এটা ডাঙৰ খবৰ, কিয়নো ভাৰত জোৰ যাত্ৰাৰ পাছতেই দেশত বৃদ্ধি পাইছে ৰাহুল গান্ধীৰ জনপ্ৰিয়তা। দেশৰ 27% লোকে প্ৰধানমন্ত্ৰী হিচাপে বিচাৰে ৰাহুল গান্ধীক। আনহাতে 44%ৰ পৰা 43%লৈ হ্ৰাস পালে মোদীৰ জনপ্ৰিয়তা। আপুনি কমেণ্ট কৰিব যে আচলতে প্ৰধানমন্ত্ৰী হিচাপে আপুনি ৰাহুল গান্ধীক বিচাৰেনে? দেশৰ 43% লোকে প্ৰধানমন্ত্ৰী হিচাপে বিচাৰে নৰেন্দ্ৰ মোদীক। দেশৰ 4% লোকে প্ৰধানমন্ত্ৰী হিচাপে বিচাৰে মমতা বেনাৰ্জী আৰু অৰবিন্দ কেজৰিৱালক। এই মুহূৰ্তে অসমবাসী ৰাজ্যজনৰ যি ডাঙৰ খবৰ, কিয়নো NDTV আৰু CSDSৰ সমীক্ষাত প্ৰকাশ পালে এই তথ্য। এই মুহূৰ্তত জনাইছে ডাঙৰ খবৰ, কিয়নো প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে পূৰ্বতকৈ অধিক জনপ্ৰিয়তা বৃদ্ধি হৈছে ৰাহুল গান্ধীৰ। এই মুহূৰ্তে 2019ৰ 24% লোকক প্ৰধানমন্ত্ৰী হিচাপে বিচাৰিছিল ৰাহুল গান্ধীক। সমীক্ষা অনুসৰি ভাৰতৰ জোৰযাত্ৰাৰ বাবে বৃদ্ধি হৈছে ৰাহুল গান্ধীৰ জনপ্ৰিয়তা। ডিয়াৰ ভিউৱাৰ্ছ, আজি আপোনালোকে কিখিনি সৰু এটা ইনফৰমেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।